নমস্কাৰ, মোৰ অংকিতাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান বগা ৰঙৰ হাতে বোৱা মেখেলা চাদৰ লৈ আনিছোঁ। যিহেতু উৎসৱ পাৰ্বণ চলি আছে বা শাওন মাহ হয়, সেয়েহে মন্দিৰত বা তেনেকুৱা পূজা পাৰ্বণত পিন্ধিবৰ কাৰণে কেইযোৰমান ঘৰতে পিন্ধিব পৰা হাতে বোৱা মেখেলা চাদৰ মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। গোটেইকেইযোৰ মই আপোনালোকক ভালদৰে মেলি দেখাম, সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ গোটেইখিনি চাব। ইয়াৰ আহল বহল ডাঙৰ দীঘলৰ লগতে মই গোটেইখিনি জনাই দিম। প্ৰথমতে মই নীলা ৰঙৰ পাৰি দিয়া এযোৰ খুব ধুনীয়া মেখেলা চাদৰ দেখাই আছোঁ। নীলা আৰু ৰঙা ৰঙটোৱে গোটেইখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। আৰু এই কাপোৰযোৰ মাছৰাজি সূতাৰ হয়, আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হয় তেনেহ'লে ল'ব পাৰিব। এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলা। মেখেলাৰ ওপৰলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। মই আৰু মেখেলাখন গোটেইখিনি মেলি দেখুওৱাৰ প্ৰয়োজন নাই, যিহেতু মই জনাই দিছোঁ মা ওপৰলৈকে বুটাখিনি আছে, ভালদৰে মই দেখাই দিছোঁ। কিবা কনফিউজ থাকিলে আপোনালোকে স্ক্ৰীণত দিয়া এই নাম্বাৰটোত হোৱাটছএপত মেছেজ কৰিব পাৰিব। মোৰ ঘৰ ৰঙীয়া, আৰু আপোনালোকে যদি বিচাৰে নলবাৰীৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব। ৰঙীয়া আৰু নলবাৰীৰ পৰাহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। ইয়াতকৈ দূৰৰ হ'লে মই কুৰিয়াৰ ব্লুডাৰ্টৰ জৰিয়তে পঠাব পাৰিম। কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হ'ব, আৰু মই যেতিয়া পঠাওঁ তেতিয়া আপোনালোকে লগালগ ট্ৰেকিং আই ডি পাই যাব। তাত যিহেতু ট্ৰেকিং আই ডি দিয়া থাকিব, আপোনালোকে চাকৰি ট্ৰেক কৰি চাব পাৰিব। খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে পলম নকৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মোৰ ভিডিঅ'লৈ মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। এইযোৰ চাব, গোলপীয়া ৰঙৰ পাৰি দিয়া হয়, খুব বেছি মৰম লগা হয় আৰু খুব ধুনীয়াকৈ মই দেখাই দিলোঁ এই কাপোৰযোৰক। নেক্সট এই মেখেলাখন দেখাই আছোঁ, ওপৰলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। মই যিহেতু জনাইছোঁ ওপৰলৈকে আৰু মই গোটেইখিনি ভালদৰে মেলি নেদেখাওঁ, যিহেতু মই দেখাই দিছোঁ গোটেইখিনি। নেক্সট মই ৰঙাবাৰীৰে আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ। এইযোৰ চাব, অলপ বেলেগ ধৰণৰ ডিজাইন কৰি এই কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু প্ৰথমতে দেখুওৱা আপোনালোকে নীলা ৰঙৰ পাৰি থকা এই মেখেলা চাদৰযোৰ আপোনালোকে ল'ব পাৰিব 850-ত। গোলপীয়া ৰঙৰ যিটো পাৰি থকা মেখেলা চাদৰ সেইযোৰ ল'ব পাৰিব 850 টকাত। নেক্সট মই যিযোৰ ৰঙা ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ, এইযোৰ ল'ব পাৰিব মাত্ৰ 830 টকাত। আপোনালোকৰ দামটোৰ লগত যদি মিলে তেনেহ'লে পলম নকৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। ইয়াৰ মেখেলাখন চাব, মেখেলাখনো খুব ধুনীয়াকৈ মই দেখাই দিছোঁ, ওপৰলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। সাধাৰণতে মোৰ কাপোৰবিলাক আহল বহল বা ডাঙৰ দীঘল হয়, কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপমান চুটি হয়, সেইটো মই ভিডিঅ'ৰ যোগেদি জনাই দিওঁ। আৰু নেক্সট মই সেউজীয়া ৰঙৰ পাৰি থকা মেখেলা চাদৰযোৰ দেখাই আছোঁ, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। আজি মই আপোনালোকৰ ওচৰত ৰঙা, গোলপীয়া, নীলা, সেউজীয়া এনেকুৱা ধৰণৰ পাৰি থকা মেখেলা চাদৰ লৈ আনিছোঁ। আৰু এই ভিডিঅ'টো এজনী বাইদেউৰ ৰিকুৱেষ্ট কৰি লৈ আনিছোঁ, মানে তেওঁ বিচাৰি দিছিল এনেকুৱা পাৰি থকা মেখেলা চাদৰ, আৰু তেওঁ মানে অৰ্ডাৰ কৰিছিল। এতিয়া কোনে অৰ্ডাৰ কৰিছিল মই পাহৰি গ'লোঁ, আপুনি যদি চাই আছে তেনেহ'লে কণ্টেক্ট কৰিব পাৰিব যিজনীয়ে মোক অৰ্ডাৰ দিছিল, আচলতে মই পাহৰি গ'লোঁ। আৰু এনেকুৱা ছেম ডিজাইনৰ 2 পিচ বা 3 পিচ তেনেকুৱাকৈ পাই যাব, যদি আপোনালোকে বিচাৰে মাত্ৰ 2 বা 3 জনে ল'ব পাৰিব। আৰু মই জনাওঁ যে যেতিয়ালৈকে আপোনালোকে পে'মেণ্ট নিদিয়ে তেতিয়ালৈকে কোনো ধৰণৰ বুকিং নহয়, সেয়েহে আপোনালোকৰ মন পচন্দ হ'লে আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছ আৰু পে'মেণ্টৰ স্ক্ৰীনশ্বট দি দিব, তেতিয়া আপোনালোকৰ সেই কাপোৰযোৰ বুকিং হৈ যাব। নেক্সট মই চাব, এইযোৰৰ পাৰি নাই, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, মানে চাইডলৈকে বুটাখিনি দিয়া হৈছে, ফিক্স চাইড পতি বুলি কোৱা হয়, তেনেকুৱা ধৰণৰ দিয়া হৈছে, চাইড পতি বা পাৰিৰ প্ৰয়োজন নাই। আৰু যিহেতু সকলোৱে পাৰি থকা মেখেলা চাদৰ ভাল নাপায়, যিয়ে ভাল নাপায় তেনেহ'লে এইযোৰ ল'ব পাৰিব। আৰু এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত, দামটোৰ লগত মিলিলে পলম নকৰিব। আজি মই যিকেইযোৰ কাপোৰ দেখাই আছোঁ মাছৰাজি সূতাৰ হয়, গৰমৰ দিনত পিন্ধিবৰ কাৰণে আৰামদায়ক হয় তেনেকুৱা মেখেলা চাদৰ। এয়া চাব, মই চাদৰখন খুব ধুনীয়াকৈ দেখাই দিলোঁ। নেক্সট ইয়াৰ মেখেলাখন দেখাম, এইখন চাব, ইয়াৰ মেখেলাখন হয়, মেখেলাখনৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। আৰু মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে,
আপোনালোকে অল্প কাপড়বিলাক লওঁতে চাই চিতি ল'ব। নেক্সট মই ৰঙা ৰঙৰ পাই থকাযোৰ মেখেলা চাদৰ দেখাই আছোঁ, মেলি দেখুৱাৰ প্ৰয়োজন নাই, জাষ্ট বুটাটো চেঞ্জ কৰি দিয়া হৈছে। আপোনালোকৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নেক্সট মই আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ, এয়া চাব নীলা ৰঙৰ হয়, ডিজাইনটো অলপ বেলেগ ধৰণে দিয়া হৈছে, মই মেলি দেখাই দিছোঁ। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 58 টকাৰ। ৰঙা আৰু নীলা ৰংটো দিয়া হৈছে, বহুত বেছি ধুনীয়া হয়, বোৱাটো কোনো ধৰণৰ প্ৰব্লেম হোৱা নাই, বহুত বেছি ধুনীয়াকৈ এই কাপোৰযোৰ বনাই দিয়া হৈছে। নিশ্চয় এই কাপোৰযোৰ ভাল লাগিব, যদি ভাল লাগে তেনেহ'লে সোনকালে বুকিং কৰি দিব। এয়া চাব, মই খুব ধুনীয়াকৈ চাদৰখন আপোনালোকক দেখালোঁ, নেক্সট ইয়াৰ মেখেলাখনো দেখাই দিম। মই ভিডিঅ'টোৰ যোগেদিয়ে গোটেইখিনি কথা আপোনালোকক জনাই দিওঁ যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজন হৈ নাযায়। যদি কাপোৰৰ ৰিলেটেড জানিবলগীয়া থাকে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰটোত হোৱাটছআপ কৰিব পাৰিব। নেক্সট মই আপোনালোকক আন এযোৰ মেখেলা চাদৰ দেখাম। এয়া চাব, এই যোৰাটো সেউজীয়া ৰঙৰ হয়, তেতিয়া দেখুৱাৰ নিচিনাই হ'ব, ছেম ডিজাইনৰ, সেয়েহে মই আৰু মেলি নেদেখাওঁ, এনেকুৱা হ'ব, এনেকুৱা দুই পিচ হ'ব, আপোনালোকে দুজনে ল'ব পাৰিব। নেক্সট মই আন এযোৰ নীলা ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ, অলপ ফুলৰ ডিজাইনটো বেলেগ, আগৰ দেখুৱাৰ নিচিনাই ছেম হয়, সেয়েহে আৰু এই কাপোৰযোৰ মই আপোনালোকক মেলি নেদেখাওঁ। নেক্সট মই আন এযোৰ সেউজীয়া পাৰি দিয়া মেখেলা চাদৰ দেখাই আছোঁ, ডিজাইনটো দিয়া হৈছে এনেকুৱা, আপোনালোকৰ যিযোৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ।